মই কৰবি কলিতাই আপোনালোক সকলোকে ফুলৰীতি নতুন ভিডিঅৰতে স্বাগতম জনাইছো আৰু আজি হৈছে মাঘৰ 1 তাৰিখ আজি প্ৰথমতে আমি উঠি পলাই আপোনালোকে সাগে জিবিলাকে মই ভিডিঅ বিলাক চাইছে তেওঁলোকে জানে যে আমাৰ গেট হস্পিটেলৰ এটা হাজৰ ডায়াগনোসিছ সেন্টাৰ আছে আৰু তাত প্ৰত্যেক বৃহস্পতিবাৰ আৰু সোমবাৰে আল্ট্ৰাছাউণ্ড কৰা হয় আৰু বেলেগ বেলেগ বাৰত বেলেগ বেলেগ বিভাগৰ ডক্টৰ বিলাকো যায় কিন্তু সোম আৰু বৃহস্পতিবাৰে বিশেষকৈ আল্ট্ৰাছাউণ্ড কৰা হয় তাতে আমি তেনেকৈ তাত আল্ট্ৰাছাউণ্ড কৰিব গ'লোঁ তাত ডায়াগনোসিছ সেন্টাৰত মেমৰ সৈতে কিন্তু গৈ পেলাই তাতে এটা যি মনোমোহা দৃশ্য মই দেখিলোঁ লাইফৰ প্ৰথমবাৰ এনেকৈ দেখিলোঁ মানে কি এনেতো কৈয়ে বাৰু হাজো তীৰ্থনগৰী স্থান আমাৰ সমন্বয়ৰ একতা সঁচাকৈ আজি তাত মানে কি সঁচাকৈ একতাই দেখিলোঁ সমন্বয় যাত্ৰা আচলতে আজি তেওঁলোকৰ সোণালী বৰ্ষ মণিকূটৰ মানে তীৰ্থনগৰী হাজোৰ মণিকূটৰ সমন্বয় যাত্ৰাৰ আজি এটা শোভাযাত্ৰা হৈছে তাত এনেকুৱা নহয় যে না মুছলমান না হিন্দু কিবা বিভেদ আছে সকলোবিলাক একত্ৰিত হৈ পেলাই তেওঁলোকে এটা শোভাযাত্ৰা কৰিছে আৰু সেইটো চাই আজি আমি সঁচাকৈ আপ্লুত হ'লোঁ তাতে আমাৰ ৰথী মহাৰথী ৰবি শৰ্মা দা আহিছে বৈনালী বা আহিছে আৰু বাৰীতে মাৰিম পাক দিশা ভৰদ্ৰাজ আহিছে নয়ন নীলিম দা নয়ন নীলিম দা যে এতিয়া হেণ্ডচামে হৈ আছে বাৰু যি কি নহওক তেওঁলোককো দেখিছোঁ আৰু ইমান নহয় মানে ইমান ওচৰৰ পৰা নহয় তেওঁলোকে ৰাস্তাৰে গৈ আছে আৰু আমাৰ ডায়েগনচিছ চেণ্টাৰৰ পৰা আমি চাই আছোঁ বাৰু যি কি নহওক যিহেতু মই ভিডিঅ' কৰোঁ গতিকে সেইটো যদি মই নিদিওঁ মোৰ এটা জীৱনত মই ভাবোঁ আপোনালোকক মই কিবা এটা নিদিয়া নিচিনা হ'ব বাৰু মই সেইটো মোৰ কেমেৰাত আবদ্ধ কৰিলোঁ আৰু যিখিনি পাৰোঁ মই আপোনালোকৰ মাজলৈ দেখাবলৈ চেষ্টা কৰিছোঁ বাৰু বলকচোন মোৰ ভিডিঅ'টিলৈ সোমাই যাওঁ আৰু যদি এই ভিডিঅ'টো চাই মানে সমন্বয়ৰ একতাৰ যাত্ৰা হাজো তীৰ্থনগৰীত পোৱামুক্কাৰ পৰা মাধৱ মন্দিৰলৈ সমন্বয়ৰ এক শোভাযাত্ৰা মই কিছু অংশ আপোনালোকৰ মাজলৈ দিব চেষ্টা কৰিছোঁ যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব বাৰু বলকচোন মোৰ ভিডিঅ'টিৰ মাজলৈ সোমাই যাওঁ আপোনালোকক যিখিনি কৰি দেখাই দিয়ে সেয়া শোভাযাত্ৰা চলি আছে আজি পোৱা মকাই পৰা শোভাযাত্ৰা হ'ব কোনটো তোমার তোমার 20 টাকা 20 টাকা 20 টাকা তোমার আমি আগাতে থাকা ভাল বন্ধু আমি তাকে যাবো
هيانا ده كريبنا زين كنا ده خايف شو هيانا ده كريبنا আজি দিনটো যিখিনি পাৰো যিখিনি নহয় পাৰো কাৰণ বিজি আছে তথাপি ভিডিঅ' স্কিপত যিখিনি ৰাখোঁ সেইখিনি আগবঢ়াই দিম এতিয়া আমি আছোঁ হাজাৰ পামকাৰ ওচৰত ইয়াতে আমাৰ গেট হস্পিটেলৰ ডায়েগনষ্টিক চেণ্টাৰ আছে আৰু ইয়াতে যে শোভাযাত্ৰা হ'ব প্ৰত্যেক বছৰে হয় কিন্তু আমি অসমৰ লগত এতিয়া দেখাবলৈ ট্ৰাই কৰিম আপোনালোকক কাৰণ যিখিনি নহওক আজি ভিডিঅ'তে ভাগাৰ লাগিব তাই